কটাসিঙাত ব্যৱহাৰ কৰা বেণ্ডেজবোৰ স্বাস্থ্যৰ বাবে আচলতে কিমান সুৰক্ষিত ছালৰ বাবে ক্ষতিকাৰক নেকি এই বেণ্ডেজবোৰ হেহতীয়া এক অধ্যয়নত পোহৰলৈ আহিছে কেতবোৰ উদ্বেগজনক তথ্য বেণ্ডেজ লগোৱাৰ ফলত বৃদ্ধি পাইছে কেঞ্চাৰৰ বিপদ আশংকা ব্ৰেনিজ আৰু কুডাৰৰ দৰে বিখ্যাত ব্ৰেণ্ডৰ বেণ্ডেজকে ধৰি বহুতো জনপ্ৰিয় বেণ্ডেজত উচ্চ পৰিমাণৰ বিষাক্ত ৰাসায়নিক পদাৰ্থৰ উপস্থিতি পোৱা গৈছে যাক পি এফ এ এছ বুলি কোৱা হয় মামা ফিশ্বন এণ্ড এনভাইৰনমেণ্টেল হেল্থ নিউজৰ এক অধ্যয়নত এই তথ্য উন্মোচিত হৈছে ব্ৰেনিজৰ ফলত কেঞ্চাৰ হয় নেকি অধ্যয়নটোৰ মূল ফলাফলটো কেৱল আচৰিতে নহয় বিশ্বৰ লাখ লাখ লোকৰ বাবে এটা বৃহৎ সতৰ্কবাণী যিয়ে দৈনিক ভিত্তিত বেণ্ডেজ ব্যৱহাৰ কৰে বেণ্ডেজ নিহিত ৰাসায়নিক পদাৰ্থবোৰ মুকলি ঘাঁৰ জৰিয়তে তেজৰ প্ৰৱাহত প্ৰৱেশ কৰিব পাৰে যাৰ ফলত বিভিন্ন ধৰণৰ স্বাস্থ্যজনিত সমস্যা আপোনাৰ শৰীৰত দেখা দিব 18টা বিভিন্ন ব্ৰেণ্ডৰ পৰা 40টা বেণ্ডেজ পৰীক্ষা কৰাৰ পিছত অধ্যয়নটো এই সিদ্ধান্তত উপনীত হৈছে যে সেইবোৰৰ ভিতৰত 26টা জৈৱিক ফ্লুৰিনৰ চিনাক্ত কৰিব পৰা স্তৰ আছিল যি ক্ষতিকাৰক পি এফ এ এছ ৰাসায়নিক পদাৰ্থৰ সূচক স্তৰবোৰ প্ৰতি নিযুত 10% ওপৰত আছিল পৰীক্ষা কৰা মুঠ বেণ্ডেজৰ 65টিত পি এফ এ এছৰ ৰাসায়নিক পদাৰ্থৰ ইংগিত আছিল অধ্যয়নটোৰ সহলিখিকা আৰু ৰাষ্ট্ৰীয় পৰিৱেশ স্বাস্থ্য বিজ্ঞান প্ৰতিষ্ঠান আৰু ৰাষ্ট্ৰীয় টেকনলজি কাৰ্যসূচীৰ প্ৰাক্তন সঞ্চালক ডক্টৰ লিণ্ডা এছ বিনবাউমেটৰ উদ্বেগ প্ৰকাশ কৰিছিল বুলি উল্লেখ কৰা হৈছে তেওঁ কয় যিহেতু খোলাঘাত বেণ্ডেজ লগোৱা হয় সেইবাবে শিশু আৰু প্ৰাপ্তবয়স্কসকলৰ পি এফ এ এছৰ সংস্পৰ্শলৈ অহাটো অসুবিধাজনক এই তথ্যৰ পৰা এয়া স্পষ্ট হৈছে যে ক্ষতস্থানৰ যত্নৰ বাবে পি এফ এ এছৰ প্ৰয়োজন নাই সেয়েহে উদ্যোগটোৱে জনসাধাৰণক পি এফ এ এছৰ পৰা সুৰক্ষিত কৰিবলৈ তেওঁলোকৰ উপস্থিতি আঁতৰ কৰা আৰু ইয়াৰ পৰিৱৰ্তে পি এফ এ এছৰ মুক্ত সামগ্ৰী বাছনি কৰাটো গুৰুত্বপূৰ্ণ বেণ্ডেজত পি এফ এ এছ কিয় ব্যৱহাৰ কৰা হয় মামেছৰ অনুসৰি পি এফ এ এছৰ ৰাসায়নিক পদাৰ্থবোৰ সম্ভৱতঃ সিবোৰৰ জলৰোধী গুণাগুণৰ বাবে বেণ্ডেজত ব্যৱহাৰ কৰা হয় অৱশ্যে ই ৰাসায়নিক পদাৰ্থবোৰ বিকাশ প্ৰজনন মেদবহুলতাৰ বিভিন্ন প্ৰকাৰৰ কৰ্কটকৰ সৈতে সম্পৰ্কিত বিভিন্ন খাদ্য উদ্যোগৰ সৈতে সম্পৰ্কিত এইবোৰ সাধাৰণতে আটা ননষ্টিক কুকৱেৰ আৰু খাদ্য পেকেজিঙৰ দৰে সামগ্ৰীত পোৱা যায়